ইয়াত আমি যোৱাকালি আমাৰ অসমৰ সুদক্ষ সন্তান মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী ও তথা ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী 5:30 বজাত স্বৰ্গগামী হৈছে আৰু সেই উপলক্ষে আমি ইয়াত দিহিনা কংগ্ৰেছৰ বুথ কমিটিৰ উদ্যোগত এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আৰু এই অনুষ্ঠানৰ জৰিয়তে এই সুদক্ষ সন্তান অকল অসমৰে নহয় ভাৰতবৰ্ষও আমাৰ এই হাজো সমষ্টিত যি উন্নতিৰ জখলা দি থৈ গ'ল এই অপূৰণীয় যি ক্ষতি হ'ল তেওঁৰ স্বৰ্গগামী হোৱাৰ হেতুকে এই কথা আমি আৰু পুনৰ ক'বলৈ আৰু নোৱাৰোঁ আৰু লগতে আমি সমূহ এই ৰাইজবাসী দুঃখিত হৈছোঁ আৰু লগতে আমি যোৱাবাৰ আঘাণ মাহৰ 7 তাৰিখে জয়ন গগৈ ডাঙৰীয়াৰ ঘৰত গৈছিলোঁ অতি মৰমৰ অতি চেনেহৰ মোৰ জিলা পৰিষদ সুমিতা মজুমদাৰ বিশনাং জিলা পৰিষদ সদস্যক লৈ গৈছিলোঁ তাৰপৰা আমি আশীৰ্বাদ লৈ আহিছোঁ আমাক মূৰত হাত বোলাই ভৱিষ্যতে ৰাজনীতিৰ কাৰণে আগবঢ়াৰ পথত আমাক কৈছিল সেয়েহে আমাৰ আজি ঘনে ঘনে মনত পৰিছে স্বৰামধন্য তৰুণ গগৈ ডাঙৰীয়াৰ 3 বাৰকৈ মুখ্যমন্ত্ৰী হৈ ৰাইজৰ পৰা কোনো দুখ বেদনা নোপোৱাকৈ আজি মৰি গ'ল সেয়ে আমি তেখেতৰ চৰণত কৰি আজি গোটেই দিনাবাসী ৰাইজে শ্ৰদ্ধাঞ্জলি দিওঁ আৰু দলীয়ভাৱেও আমি আজি গোটেইখিনি গোট খাইছোঁ সেয়েহে আমাৰ মনত বৰ দুখ যে নহওক তেখেতৰ আত্মাৰ সদগতি পাক ঈশ্বৰে তেওঁক ঠাই দিয়ক।